যদিও আজি তুমি মোৰ কাষত নাই, তথাপিও মোৰ মন তোমাতেই বিলীন। যদিও আজি তুমি মোৰ পৰা আঁতৰি গ'লা, তথাপিও আজিও মোৰ মন তোমাতেই ৰঙীন। তোমাৰ মুখনি নিতৌ এবাৰ কৈ চাওঁ, মোৰ মানি পাৰ্চত থকা তোমাৰ সেই পাছপৰ্ট চাইজৰ ফটোখনি। প্ৰেমৰ আৰম্ভণি সেইদিনাই হৈছিল, যিদিনাই মই প্ৰথমবাৰ তোমাৰ সৈতে দেখা হৈছিলোঁ। আৰু তেতিয়াই মোৰ বুকুত বাজি উঠিছিল প্ৰেমৰ গগনা, আৰু মনত জাগি উঠিছিল অলিক কল্পনা। এদিন দুদিনকৈ এনেকৈ সময়বোৰ অতিবাহিত হৈ গৈছিল। বন্ধুত্বৰ বান্ধোনৰ পৰা আমিও প্ৰেমৰ বান্ধোনত বান্ধ খাইছিলোঁ, এই চিনাকি নদীখনিৰ পাৰতে বহি। আৰু ঠিক তেতিয়াই মই তোমাক সুধিছিলোঁ, তুমি বাৰু আমাৰ জীৱনটিক কেনেকৈ সৌন্দৰ্য কৰি তুলিবা বুলি। আৰু তেতিয়াই তুমি মোৰ বুকুত মূৰ্তি গুজি লৈ সৌ দূৰণিৰ পাহাৰখনিলৈ আঙুলি টোৱাই কৈছিলা, পাহাৰখনি যিদৰে সৌন্দৰ্য কৰি ৰাখে গছবন তিৰুলতাই, ঠিক তেনেদৰে তুমিও সৌন্দৰ্য কৰি তুলিম বুলি কথা দিছিলা আমাৰ জীৱনটিক তোমাৰ মৰম ভাল পোৱাই। তোমাৰ মৌ মিঠা কথাৰ পৰশে নিজক সজাই তুলিছিলোঁ, তোমাৰ মৌ মিঠা কথাৰ পৰশতে নিজক বিচাৰি পাইছিলোঁ। কিন্তু তুমি যিদিনাই আনৰ জীৱন সংগিনী হৈ হোমৰ জুইকুৰাত বহিছিলা, সেইদিনাখনিয়েই এই চিনাকি নদীৰ পাৰতেই মদৰ বটলক সাৰথি কৰি মই বহুত কান্দিছিলোঁ। আৰু তোমাক কোৱা সেই কথাবোৰ মনলৈ আনিছিলোঁ। তোমাকে জানো মই কোৱা নাছিলোঁ, তোমাৰ হাতত হাত বোলাই খোজে খোজ মিলাই, তুমিয়েইতো মোৰ ফাগুন, তুমি লগা প্ৰতিটো পলতে মোৰ হিয়াত বৰষে অবাধ শাওনৰ বৰষুণ। তোমাৰ মুখনিলৈ চালে এনে লাগে যেন মোৰ আঁউসীৰ আন্ধাৰকো নেওচি পোহৰ ঢালিব পৰা এটি ঘূৰণীয়া জোন। তোমাৰ ভালপোৱাক কাহানিও পাহৰিব নোৱাৰোঁ, যদিও বা হৈ ৰোৱা তুমি আনৰ হিয়াৰ আপোন। তোমাৰ ভালপোৱাত তেতিয়াৰ সময়বোৰত বুকুত বাঢ়িছিল প্ৰেমৰ জীয়াঢল, চৌদিশে যেন আছিল কেৱল প্ৰেমৰ দাবানল। কিন্তু প্ৰান্তত বুজিব পালোঁ, তোমাৰ মৰম, তোমাৰ অনুভূতি, তোমাৰ আৱেগবোৰ যে আছিল সকলোবোৰ নকল।